আমাৰ নিৰ্বাচনৰ প্ৰতিশ্ৰুতি আছিল 31 মাৰ্চ 2021লৈকে লোন লোৱাসকলক আমি নো ডিউজ কৰিম। কিন্তু যদি কোনোবাই যোৱাকালি লোন লৈছে তেওঁ লোন ঘূৰাই দিব পৰা নাই, 23ত লোন লৈছে, 22ত লোন লৈছে, 21ৰ আগষ্টত লৈছে, ছেপ্টেম্বৰত লৈছে, সেই ঋণটোতো অসম চৰকাৰে উভতাই নিদিয়ে আৰু সেইটো আমাৰ প্ৰতিশ্ৰুতিও নহয়। সেইকাৰণে অকণমান নিউজবোৰ কৰাৰ আগতে সোধা পোছা কৰি ল'লে বেটাৰ হয়। ঋণ থকাৰ ক্ষেত্ৰত কোন জিলা সৰ্বাধিক? আটাইতকৈ ডিব্ৰুগড় জিলাই বেছি সুবিধা পাব। এইটো ক্ষেত্ৰত 22,000 ডিব্ৰুগড়ৰ আই মাতৃ উপকৃত হ'ব। আমি মাইক্ৰ' ফাইনেন্সৰ ঋণ ৰেহাইকে হওক, 1,00,000 চৰকাৰী চাকৰিয়ে হওক, প্ৰত্যেকটো প্ৰতিশ্ৰুতি আমি আখৰে আখৰে পালন কৰিছোঁ। আজি আমি 3,00,000 মহিলাক মাইক্ৰ' ফাইনেন্সৰ পৰা তেওঁলোকে যি লোন লৈছিল তাক আমি ৰেহাই দিলোঁ, তেওঁলোকৰ টকা আমি বেংকক আমাৰ চৰকাৰৰ পৰা দিলোঁ। এতিয়া তেওঁলোকক নো ডিউজ চাৰ্টিফিকেট আমি 11 অক্টোবৰৰ পৰা জিলাই জিলাই গৈ তেওঁলোকৰ হাতত তুলি দিম। এই লোন ৰেহাইত এটা ডাঙৰ আৰু এটা এলিমেণ্ট যোগ হ'ল যিটো আগত আমি কোৱা নাছিলোঁ, যে তেওঁলোকে আজিৰ পৰা নতুনকৈ বেংকৰ লোনো ল'ব পাৰিব। তেওঁলোকৰ লোন মাফ হৈ গ'ল, NOC পাব আৰু NOCখন দিয়াৰ লগে লগে তেওঁলোকৰ চিভিল স্ক'ৰটো ফুল্লি পেইড হিচাপে দেখুৱাব, যাতে তেওঁলোকে ভৱিষ্যতে বেংকৰ পৰা লোন ল'ব পাৰে। আৰু 25,000 টকা পৰ্যন্ত লোন লোৱা প্ৰতিগৰাকী মহিলাক, তেওঁলোকৰ গাড়ী আছে, ঘৰত স্কুটাৰ আছে, আমি একো নাচাই 100% তেওঁলোকক আজি আমি ঋণমুক্ত কৰিলোঁ। ইয়াৰ পিছত আমাৰ নেক্সট পৰ্যায়টো হ'ব 50,000লৈকে লোন লোৱা আই মাতৃসকলৰ লোন ৰেহাইৰ ব্যৱস্থা কৰিম। কেতিয়াৰ ভিতৰত? লাহে লাহে, কেতিয়া সময় একো নাই, আমি নিজৰ ভিতৰত কৰিম। NOCৰ ক্ষেত্ৰত আপুনি যিটো কথা ক'লে, NOCৰ ক্ষেত্ৰত আপুনি যিটো কথা ক'লে যে কিছুমান সংবাদ মাধ্যমৰ ক্ষেত্ৰত NOC যিটো আপুনি আলোচনা কৈছে, কোৰ্টৰ পৰা নটিচ আহিছে, এটা ভুৱা বাৰ্তা। এটা আমাৰ অসমৰ কিছু সংবাদ মাধ্যমে বহুতবোৰ কথা আলোচনা নকৰাকৈ তেওঁলোকে কিছুমান নিউজ কৰে। আমাৰ নিৰ্বাচনৰ প্ৰতিশ্ৰুতি আছিল 31 মাৰ্চ 2021লৈকে লোন লোৱাসকলক আমি নো ডিউজ কৰিম। কিন্তু যদি কোনোবাই যোৱাকালি লোন লৈছে তেওঁ লোন ঘূৰাই দিব পৰা নাই, 23ত লোন লৈছে, 22ত লোন লৈছে, 21ৰ আগষ্টত লৈছে, ছেপ্টেম্বৰত লৈছে, সেই ঋণটোতো অসম চৰকাৰে উভতাই নিদিয়ে আৰু সেইটো আমাৰ প্ৰতিশ্ৰুতিও নহয়। সেইকাৰণে অকণমান নিউজবোৰ কৰাৰ আগতে সোধা পোছা কৰি ল'লে বেটাৰ হয়। ঋণ থকাৰ ক্ষেত্ৰত কোন জিলা সৰ্বাধিক? আটাইতকৈ ডিব্ৰুগড় জিলাই বেছি সুবিধা পাব। এইটো ক্ষেত্ৰত 22,000 ডিব্ৰুগড়ৰ আই মাতৃ উপকৃত হ'ব।